নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল এই ভিডিঅ'টো বিশেষকৈ শিক্ষা সেতু এপত যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকৰ লোকেশ্যন বেচিছ এটেণ্ডেঞ্চ দিব পৰা নাই এই লোকেশ্যন কেনেকৈ আপোনালোকে সেট কৰিব আৰু আপোনালোকৰ মোবাইলত বা টেবলেটত বিশেষকৈ এটেণ্ডেঞ্চ দিবলৈ হ'লে এই ভিডিঅ'টো নিশ্চয় আপোনালোকে ভালকৈ চাই ল'ব নিশ্চয় ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব পাৰিব শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল বিশেষকৈ আপোনালোকে শিক্ষা সেতু এপছত গৈ আপোনালোকৰ যি ডাইচ কোড আৰু পাছৱৰ্ড আছে পাছত লগইন কৰিব লগইন কৰাৰ পিছত আপোনালোকৰ যি ক্লাছ ওয়াইজ ষ্টুডেণ্টৰ তাৰ পিছত আপোনালোকৰ টিচাৰ ষ্টাফ এটেণ্ডেঞ্চ ধুনীয়াকৈ ওলাই আহিব আপোনালোকৰ মোবাইলৰ তলত চাব য'ত নেকি আপোনালোকে লগ আউট কৰে লগ আউট একেবাৰে তলত চাব আপোনালোকে লগ আউট অপশ্যনৰ ফ্ৰণ্টতে আছে বিশেষকৈ লোকেশ্যন গতিকে লোকেশ্যন প্লাছ চিনত আপোনালোকে লোকেশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে তাতে আপোনালোকৰ এটা ফটো আপলোড কৰিব লাগিব বিশেষকৈ আপোনালোকৰ যিখন স্কুলৰ সাইনবোৰ্ড আছে এই সাইনবোৰ্ড আপোনালোকে লগে লগে ফটো এখন ক্যাপচাৰ কৰি তাৰ পিছত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ লগে লগে ডাটাটো আপডেট হ'ব আৰু আপডেট হোৱাৰ পিছতে আপোনালোকে ৰিফ্ৰেছ মাৰিব নাইবা লগ আউট কৰিব লগ আউট কৰি আকৌ লগইন কৰিব চাব আপোনালোকৰ লোকেশ্যন প্ৰবলেম সলভ আৰু আপোনালোকে ধুনীয়াকৈ এটেণ্ডেঞ্চ দিব পাৰিব মই নিজে হেনেকৈ লগইন কৰিলোঁ গতিকে আপোনালোকে হেনেকৈ লগইন কৰিব পাৰিব ধন্যবাদ